কাষ্টমাৰ চাবে আজি আমাৰ ঘৰত আহিছে, আমাৰ কিবা আমাৰ দুখৰ কথাটো জানিবলৈ আহিছে। হাজবেণ্ডৰ মানে ট্ৰিটমেণ্টৰ কাৰণেই মানে লৈছে, ব্যৱস্থা লৈছে, সেইকাৰণে মই মানে বহুত ভাল লাগিছে। এটা চৌকা, এটোপাল চকুপানী আৰু মৌলানা বদৰুদ্দিন আজমল, চাৰি বছৰে সত্যাসায়ী বৰ বহাৰ লুখানছেৰ বাবে আজিৰ দিনটো এক পাহৰিব নোৱাৰা দিন। কাৰ্বি সম্প্ৰদায়ৰ লুখানছেৰ পত্নীয়ে আজি ভিডিঅ' কল যোগে কথা পাতিলে মৌলানা বদৰুদ্দিন আজমলৰ সৈতে। স্বামী চাৰি বছৰে সত্যাসায়ী, এসময়ত ভলীবল, চেছ আদি খেলা প্ৰাণৱন্ত মানুহজন এতিয়া অচল। আঠ বছৰীয়া এজনী ছোৱালীসহ সংসাৰত নাই উপাৰ্জন কৰোতা। চৰকাৰী চাউলো নাপায়, দৰৱ পাতিৰো ব্যৱস্থা নাই। স্বেচ্ছাসেৱী সংস্থা মৰকজুল মা আৰিফৰ সভাপতি ডক্টৰ শামসুল হক চৌধুৰী আৰু সাধাৰণ সম্পাদক খলিলুর ৰহমান লস্কৰে হানছেৰ ঘৰত গৈ উপস্থিত হয় আৰু এই করুণ দৃশ্য দেখা পোৱাৰ লগে লগে বদৰুদ্দিন আজমলক অৱগত কৰে। মৌলানা বদৰুদ্দিন আজমল চাহাবে ভিডিঅ' কল যোগে পৰিয়ালৰ সৈতে কথা পাতে আৰু হুজাই হাম হাস্পাতালত বিনামূলীয়া চিকিৎসাৰ আশ্বাস প্ৰদান কৰে। আজমল চাহাবৰ এই বদান্যতাত কৃতজ্ঞতাৰ চকুপানী ওলায় পত্নীৰ। লগতে মৰকজুল মা আৰিফে পৰিয়ালটোৰ উপাৰ্জনৰ বাবে এটা চিলাই মেচিন, এমাহৰ খাদ্য সামগ্ৰী প্ৰদানৰ আশ্বাস দিয়াৰ লগতে শীতৰ পৰা বাচিবলৈ এখন কম্বল প্ৰদান কৰে। অসমৰ সবাতোকৈ পুৰণি জনগোষ্ঠী ৰূপে পৰিচিত কাৰ্বি পৰিয়ালটো জাতি মাটি ভেটিৰ চৰকাৰৰ দিনতো চৰমভাৱে উপেক্ষিত। পৰিয়ালটোক সৰ্বতোপ্ৰকাৰে সহায় কৰিবলৈ আগবাঢ়ি আহিল আজমল চি এছ আৰ সংস্থা মৰকজুল মা আৰিফ। মৌলানা বদৰুদ্দিন আজমলক ধন্যবাদ জনাই হানছেৰ পত্নীয়ে এইদৰে কয়। আজমল চাবে আজি আমাৰ ঘৰত আহিছে, আমাক কিবা আমাৰ দুখৰ কথাটো জানিবলৈ আহিছে। আৰু হাজবেণ্ডৰ মানে ট্ৰিটমেণ্টৰ কাৰণেই মানে লৈছে, ব্যৱস্থা লৈছে, সেইকাৰণে মই মানে বহুত ভাল লাগিছে। মৰকজৰ সভাপতি শামসুল হক চৌধুৰীয়ে এইদৰে কয়। এইটো মৌলানা বদৰুদ্দিন আজমল চাহাবৰ এটা নেচাৰ। তেওঁ যেই মুহূৰ্তত এনেকুৱা অসুবিধাত পৰা মানুহবিলাকৰ খবৰ পায় তৎ মুহূৰ্ততে আমাক ডিৰেকশ্যন দিয়ে। আৰু আজিৰ এই যে বেমাৰী যেগৰাকীৰ মিষ্টাৰ হানছেৰ ঘৰত গ'লোঁ আমি, তেওঁৰ খবৰটো পাই তেওঁ তাৎক্ষণিকভাৱে তেওঁ হাম হস্পিটেলত ভৰ্তি কৰিবলৈ দিছে, বিনামূলীয়া চিকিৎসা তেওঁ কৰাব। মস্তাক আহমেদ চৌধুৰীৰ ৰিপৰ্ট, ডবকা লাইভ। ডবকাৰ সবাতোকৈ ডাঙৰ শ্বপিং চেণ্টাৰ ডবকা ডিফু ৰোডৰ হাজি এণ্ড ছানছ মাৰ্কেট। ব্যৱসায়িক প্ৰতিষ্ঠান খুলিবৰ বাবে আজিয়েই যোগাযোগ কৰক। যোগাযোগৰ নম্বৰ 9957333298।